নৰেন্দ্ৰ মোদীলৈ পত্ৰ দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ দেশৰ অমীমাংসিত হৈ থকা ৪৩ লাখ গোচৰক লৈ অধিক মুখ্য ন্যায়াধীশগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ লিখিলে তিনিখন পত্ৰৰ যোগে প্ৰধানমন্ত্ৰী তিনিটা গুৰুত্বপূৰ্ণ আহ্বান জনালে মুখ্য ন্যায়াধীশগৰাকীয়ে অমীমাংসিত গোচৰসমূহৰ মীমাংসাৰ বাবে উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ কাৰ্যকাল ৬২ বছৰৰ পৰা ৬৫ বছৰলৈ বৃদ্ধি কৰাৰ আহ্বান উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ সংখ্যাও বৃদ্ধিৰ প্ৰস্তাৱ ৰঞ্জন গগৈ একেদৰে অগ্ৰাধিকাৰ দি সংবিধান সংশোধন কৰিবলৈ প্ৰধানমন্ত্ৰীক আহ্বান জনালে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ অৱশ্যে পত্ৰত ৰঞ্জন গগৈ লিখিলে সম্প্ৰতি উচ্চতম ন্যায়ালয়ত খালী হৈ থকা নাই কোনো ন্যায়াধীশৰ পদ বৰ্তমান ৩১ গৰাকী ন্যায়াধীশে উচ্চতম ন্যায়ালয়ত কাৰ্যনিৰ্বাহ কৰি থকাৰ বিপৰীতে অমীমাংসিত হৈ আছে ৫৮,৬৬৯টা গোচৰ আজিৰ পৰা শক্তিপীঠ কামাখ্যা ধামত আৰম্ভ মহা অম্বুবাচী মেলা মহানগৰীৰ ভৰলুৰ সোণাৰাম হাইস্কুলৰ খেলপথাৰত শুকুৰবাৰে সন্ধিয়া আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় অম্বুবাচী মেলাৰ কেন্দ্ৰীয় পৰ্যটন মন্ত্ৰী প্ৰহ্লাদ সিঙে শুভাৰম্ভ কৰিলে অম্বুবাচী আৰু শুকুৰবাৰৰ শুভাৰম্ভণি অনুষ্ঠানত সংগীতানুষ্ঠান পৰিৱেশন কৰে বলিউডৰ কণ্ঠশিল্পী কৈলাশ খেৰে আজি নিশা ১:৪০ 18 ছেকেণ্ডত হ'ব অম্বুবাচী প্ৰৱিত্ৰী আনহাতে ২৬ জুনৰ দুপৰীয়া ২:০৪ ছেকেণ্ডত হ'ব নৃত্য ২৬ জুনত খোলা হ'ব কামাখ্যাৰ দুৱাৰ ২৬ জুনৰ পৰা ভক্তগণে দৰ্শন কৰিব পাৰিব কামাখ্যা মাক ২১ জুনৰ পৰা ৩০ জুনলৈ প্ৰতিৰক্ষা বাহিনীৰ বিশেষ বন্ধ থাকিব ২৬-২৭ জুনত দৰ্শনাৰ্থীৰ বাবে বন্ধ থাকিব ৫০০ টকাৰ বিশেষ টিকট অম্বুবাচী উপলক্ষে নীলাচলৰ বুকুত কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা ভক্ত দৰ্শনাৰ্থীৰ নিৰাপত্তাৰ বাবে সংস্থাপন কৰা হৈছে ৫৮০টা চিচিটিভি কেমেৰাৰ লগতে বেগ আৰু বেগ স্কেনাৰ ভক্তসকল থকা খোৱাৰ যাতে অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে শিবিৰৰ ব্যৱস্থা কৰিছে প্ৰশাসনে মহা অম্বুবাচী শুভাৰম্ভণি অনুষ্ঠানত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক কৰিলে বলিউডৰ জনপ্ৰিয় সংগীত শিল্পী কৈলাশ খেৰে ভূপেন হাজৰিকাক বিশ্ব সম্পদ আখ্যা কৈলাশ খেৰৰ ভূপেন্দ্ৰৰ হাৰমনিয়ামৰ ৫ লাখ টকাত নিলামত কিনিছিল কৈলাশ খেৰে আজিৰ পৰা মহা অম্বুবাচী মেলা নীলাচল পাহাৰৰ সমান্তৰালকৈ উখল-মাখল পৰিৱেশ সন্ধ্যাচলৰ বুকুত থকা সন্ধ্যা ললিতা কান্ত সংগমস্থলী বশিষ্ঠাশ্ৰম দেৱালয় দেশ বিদেশৰ ভিন্ন প্ৰান্তৰ সাধু সন্যাসীৰে ভৰি পৰিছে দেৱালয়খনত অম্বুবাচী মেলা দেশী বিদেশী ভক্ত তথা সাধু সন্যাসীসকলক আপ্যায়ন কৰিছে কেইবাটাও বেচৰকাৰী সংস্থাই গুৱাহাটী চাহানী কাৱাৰীয়া নামৰ এটি বেচৰকাৰী সন্থাই এইবাৰ অম্বুবাচী মেলালৈ অহা বহিৰাজ্যৰ প্ৰায় ৫ লক্ষাধিক ভক্তক খোৱা লোৱাৰ যোগান ধৰিছে পুৱাৰ পৰাই দিনে নিশাৰ বিনামূলীয়া খাদ্যৰ যোগান ধৰিছে বেচৰকাৰী সংস্থা গুৱাহাটী চাহানী কাৱাৰীয়ে ২২ জুনৰ পৰা ২৬ জুনলৈ ২৫০ গৰাকী স্বেচ্ছাসেৱক ভক্তসকলক আগবঢ়াইছে সেৱা শুশ্ৰূষা আজি বিনামূলীয়া খাদ্য বেচৰকাৰী সংস্থাটিৰ খাদ্যস্থলটি মুকলি কৰে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইন উজাই নাট্যকাৰৰ বিৰুদ্ধে নাটক চুৰি অভিযোগ উত্থাপিত কৰাৰ পিছতে থিয়েটাৰ কৰ্তৃপক্ষ অভিনেত্ৰীৰ চুক্তি বাতিল কৰাৰ পিছত এতিয়া ৰাজ্যৰ সাংস্কৃতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অভিনেত্ৰী প্ৰাঞ্জনা দত্তৰ পক্ষ থিয় দিছে ভ্ৰাম্যমাণৰ প্ৰবীণ নাট্যকাৰ পৰিচালক অভিনেতা হেমন্ত দত্তই শিল্পক ব্যৱসায় হিচাপে লোৱাৰ পিছত শিল্পী সুলভ আচৰণ কৰিবলৈ বৰদৈ জিলা থিয়েটাৰ কৰ্তৃপক্ষক আহ্বান জনালে হেমন্ত দত্তই এই ঘটনাক তীব্ৰ গৰিহণা দিছে প্ৰবীণ নাট্যকাৰগৰাকীয়ে একেদৰে ভ্ৰাম্যমাণৰ চিণ্ডিকেটৰ বিৰুদ্ধে সৰব হ'ল জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা প্ৰাঞ্জনা দত্ত আজি এগৰাকী ছিংগল মাদাৰ তেওঁ অকলে সন্তান ডাঙৰ কৰিছে এই পৃথিৱীখনত তেওঁ এগৰাকী সু অভিনেত্ৰী দক্ষ অভিনেত্ৰী আৰু মঞ্চত তেওঁ যথেষ্ট প্ৰভাৱ আছে যথেষ্ট ফেন ফলোয়িং আছে গতিকে তেওঁ এই ধৰণে চেবটাজ কৰাৰ কাৰণটো কি আই থিংক এইটো সাংঘাতিক লজ্জাজনক কথা আৰু প্ৰযোজকসকলৰ যে এই যে মেৰুদণ্ডবিহীন আচৰণ যিটো যে তেওঁলোকে যে এই যে ইয়াৰ বিৰুদ্ধে যে মাত মাতিব নোৱাৰে ইয়াত যে প্ৰতিবাদ কৰিব নোৱাৰে কি লাভ হ'ল যদি তেওঁলোকে দাবী কৰে যে আমি ৩০ বছৰ ৩৫ বছৰ ৪০ বছৰ থিয়েটাৰ চলালোঁ কি লাভ হ'ল তাৰ পৰা ৩০ বছৰ ৪০ বছৰ আমি কিয় কওঁ আমি এইটো বুজাবলৈ কওঁ যে আমাৰ অভিজ্ঞতা আছে সেই অভিজ্ঞতা কেতিয়া কামত আহিব যদি নাটক এখনৰ নিৰ্বাচনৰ ক্ষেত্ৰত তেওঁলোকৰ মাত নাথাকে এই অভিজিৎ ভট্টৰ কথা কৈছোঁ মই তেওঁ অহাৰ পৰা এই অৰাজকতাটো আৰম্ভ হৈছে বৰদৈ জিলা থিয়েটাৰৰ প্ৰযোজক আৰু নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ বিৰুদ্ধে নাটক চুৰিৰ অভিযোগ তুলিছিল অভিনেত্ৰী প্ৰাঞ্জনা দত্তই এই বছৰ বৰদৈ জিলা থিয়েটাৰৰ বাবে চুক্তিবদ্ধ হৈছিল জনপ্ৰিয় অভিনেত্ৰীগৰাকী কিন্তু এইবাৰ বৰদৈ জিলা থিয়েটাৰৰ অভিজিৎ ভট্টাচাৰ্যৰ মহীয়সী নাটকখনক লৈ আপত্তি কৰিছিল প্ৰাঞ্জনাৰ মতে বিগত বৰ্ষৰ হেঙুল থিয়েটাৰত মহীয়সীৰ সৈতে প্ৰায় একে এখন নাটকত তেওঁ অভিনয় কৰিছিল অভিজিৎ ভট্টাচাৰ্যই এইবাৰ বৰদৈ জিলা থিয়েটাৰত দিয়া নাটকখনৰ প্ৰায় ২৯টা দৃশ্যৰ সাদৃশ্য আছে যোৱা বছৰৰ হেঙুল থিয়েটাৰ নাটকখনৰ লগত আৰু সেই কথা প্ৰযোজকক জনাই আপত্তি কৰাৰ পিছতে বৰদৈ জিলা থিয়েটাৰৰ প্ৰযোজকে চুক্তি বাতিল কৰে অভিনেত্ৰীগৰাকীৰ সৈতে ২০১৯-২০ বৰ্ষৰ বাবে মই আগশাৰীৰ নাট্যদল বৰদৈ জিলা থিয়েটাৰত চুক্তিবদ্ধ হৈছিলোঁ
কিন্তু মালিক পক্ষৰ ফালৰ পৰা প্ৰযোজকসকলৰ ফালৰ পৰা এই চুক্তি হঠাৎ বাতিল কৰি দিয়া হ'ল যিহেতু তেওঁলোকে মোক বাতিল কৰিছে বাতিলটো তেওঁলোকৰ ফালৰ পৰা হৈছে গতিকে ময়ো মানি লৈছোঁ অসমৰ বন বিভাগৰ পৃষ্ঠপোষকতাত চলিছে হাতীৰ কোলা বেহা অসমৰ হাতী বিজতীয়াকৈ ভয়াৱহ কেলেংকাৰীৰ অভিযোগ অসমৰ এক কোটা হাতী বহিৰাজ্যত বিক্ৰী কৰা হৈছে 25ৰ পৰা 30 লাখ টকা হাতী সৰবৰাহক লৈ ৰাজ্যত ভয়াৱহ লুণ্ঠন চলাৰ অভিযোগ তুলি গুৱাহাটী উচ্চ ন্যায়ালয় PIL স্বেচ্ছাসেৱী সংগঠনৰ ভুৱা কাগজ পত্ৰ প্ৰস্তুতেৰে ধাৰাবাহিকভাৱে অসমৰ হাতী দেশৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰা তথ্য পোহৰলৈ আহিছে বিভিন্ন সময়ত অসমৰ পৰা বহিৰাজ্যলৈ লিজত প্ৰেৰণ কৰা হাতীসমূহ ঘূৰি নহাৰ তথ্য প্ৰমাণ পাইছে প্ৰকৃতিপ্ৰেমী দিলীপ নাথে RTI যোগে পোহৰলৈ আনিছিল 2007 চনৰ পৰা বৰ্তমানলৈকে বন বিভাগে অসমৰ পৰা বহিৰাজ্যলৈ প্ৰেৰণ কৰা 53টাকৈ হাতী পুনৰ অসমলৈ ঘূৰি অহাৰ তথ্য নাই বন বিভাগৰ হাতত পুনৰ ধৰ্মীয় কাৰণ দেখুৱাই গুজৰাটৰ মন্দিৰলৈ তিনিচুকীয়াৰ পৰা 6 মাহৰ লিজত 4টা হাতী প্ৰেৰণ কৰিবলৈ কুচকাৱাজ কৰাক লৈ সৃষ্টি গুজৰাটীৰ প্ৰতিক্ৰিয়াৰ তিনিচুকীয়াৰ 5 টকা সংগঠনে হাতী সৰবৰাহ বন্ধ কৰাৰ দাবীত অসমৰ প্ৰধান মুখ্য বন সংৰক্ষকক স্মাৰক পত্ৰ প্ৰদান কৰিছে আনহাতে প্ৰকৃতি তথা বন্যপ্ৰাণী সাংবাদিক কানাডাৰ টৰণ্টো নিবাসী ভাৰতীয় মূলৰ সংগীতা আয়াৰে ইয়াৰ বিৰোধিতাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰিছে এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন 26 জুনত এই আবেদনখনৰ শুনানি সম্ভাৱনা আছে বাংলাদেশী প্ৰেমত গদগদ তৰুণ গগৈ উচ্চতম ন্যায়ালয়ক অৱমাননা নিজৰ স্বৰূপ নিজে উদঙাই অবৈধ বাংলাদেশী ৰক্ষকৰ ভূমিকাত অৱতীৰ্ণ হৈছে তৰুণ গগৈ 2019ৰ ভোটাৰ তালিকাৰ ভিত্তিত NRC উন্নীতকৰণৰ দাবী তৰুণ গগৈ এতিয়া মোৰ ভোটাৰ লিষ্টত নাম আছে এইবিলাক তেওঁলোকে ভোটো দিছে ভোটৰ আইডেণ্টি কাৰ্ডো দিছে তেওঁলোক ভাৰতীয় নাগৰিক বুলি স্বীকাৰ কৰিছে সেইবিলাকৰ তেওঁলোকৰ নাম আকৌ হেৰিত নাই কি কয় NRCত নাই এতিয়া দুইখনৰ মাজত মই কোনখনৰ ওপৰত ত্যাগ কৰিছোঁ 23 জুনত প্ৰথমবাৰৰ বাবে ত্ৰিপুৰাৰ সাবৰম ৰেল ষ্টেচনলৈ চলিব ৰেল 23 জুনৰ দুপৰীয়া ৰেল ষ্টেচনটোত উপস্থিত হ'ব প্ৰথমটো ৰেল ইঞ্জিন ইতিমধ্যে সমাপ্ত হৈছে ষ্টেচনটোৰ নিৰ্মাণ কাৰ্য ত্ৰিপুৰাৰ আগৰতলাৰ পৰা বেলনিয়ালৈ ইতিমধ্যে মুকলি কৰা হৈছে ৰেল সেৱা বেলনিয়াৰ পৰা সাবমৰুমলৈ প্ৰায় 39.10 কিলোমিটাৰ ৰেল পথৰ কাম ইতিমধ্যে সমাপ্ত হৈছে আগৰতলা বেলনিয়া হৈ সাবমৰুমলৈ ৰেল সেৱা মুকলি হোৱাটোৱে ৰাজ্যখনৰ যাতায়াতৰ ক্ষেত্ৰত এক নতুন মাত্ৰা প্ৰদান কৰিব পুনৰ গ্ৰেপ্তাৰ আজিজুল আলীক মহানগৰ আৰক্ষী জিম্মাৰ পৰা পলায়ন কৰিছিল আলীয়ে উগ্ৰতৰা মন্দিৰৰ চুৰি কাণ্ডৰ মূল অভিযুক্ত আজিজুল হেণ্ডকাফসহ পলায়ন কৰিছিল চুৰটোৱে জুৰিপাৰত অভিযানৰ বাবে যাওঁতে পলায়ন কৰিছিল ধৃত আজিজুলৰ ঘৰত তালাচী চলাবলৈ গৈছিল আৰক্ষী আজি লতাশিল আৰক্ষীয়ে আজিজুলৰ ঘৰত চলাইছিল অভিযান পাঞ্জাবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছিল আজিজুল আলীক পশ্চিম কাৰ্বি আংলং মেঘালয় সীমান্তত উত্তেজনা সীমান্ত আৰক্ষী চকী স্থাপনক লৈ হুলস্থুল অসমৰ ভূমিত মেঘালয় প্ৰশাসনৰ বিঅপি স্থাপন পিচিআৰ গাঁৱত মেঘালয়ে স্থাপন কৰিলে বিঅপি পিছত ৰাইজৰ প্ৰতিবাদত উঠাই নিলে সীমান্ত আৰক্ষী চকী এই ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি ডুমডুমাৰ বাদলাভেটা বাইপাছত ডকাইতিৰ ঘটনা 4জনীয়া ডকাইতৰ দলে নীতিশ চেতিয়া নামৰ যুৱকজনৰ পৰা লুটি নিলে 2 লাখ টকা বাগিচাৰ শ্ৰমিকসকলক মজুৰি দিবৰ বাবে যুৱকজনে ৰূপাইৰ পৰা ফিলবাৰীলৈ নিছিল টকাখিনি 4জনীয়া ডকাইতৰ দলটোৱে যুৱকজনে লৈ অহা 2 লাখ টকা লৈ সেই স্থানৰ পৰা উঠাও হয় এই ঘটনাক লৈ এতিয়া অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য ইতিমধ্যে ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱকজনে ডুমডুমা থানাত দাখিল কৰিছে এজাহাৰ লখিমপুৰত জঘন্য হত্যাকাণ্ড পাষাণপুত্ৰৰ দাৰ খাপত প্ৰাণ গ'ল পিতৃৰ লখিমপুৰৰ পানীগাঁও আৰক্ষী থানা অধীনস্থ কোলামোৱা গাঁৱত সংঘটিত হৈছে জঘন্য ঘটনা পাৰিবাৰিক কণ্টলৰ পৰিণতিতে কৰ্ণ পেগু নামৰ লোকজনে দাৰে প্ৰহাৰ কৰে পিতৃৰ বিমলা পেগু সম্প্ৰতি পানীগাঁৱৰ আৰক্ষী জিম্মাত হত্যাকাৰী মটৰদ্ৰৱাৰ ধনিয়া ভিত্তিক পুত্ৰক হত্যাৰ চেষ্টা মাহীমাকৰ শুকুৰবাৰে নিশা শুই থকা অৱস্থাত 10 বছৰীয়া পুত্ৰ সন্তানক দাৰে ঘপিয়াই হত্যাৰ চেষ্টা কৰাই মাহীমাক ফৰ্জিনা খাতুনৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ শিশুটি আৰু আহত শিশুটি হাস্পতালত চিকিৎসাধীন হৈ আছে ঘৰত পিতৃ নথকা অৱস্থাত পুত্ৰক হত্যাৰ চেষ্টা চলায় মাহীমাকে বজাৰ ডবকা সংৰক্ষিত বনাঞ্চলত প্ৰতি নিশা বন মাফিয়া আৰু বনকৰ্মীৰ মাজত প্ৰচণ্ড গুলীয়াগুলী নিশা সংৰক্ষিত বনাঞ্চলখনৰ পৰা মূল্যৱান চেগুন গছ কাটি 2খন টাটা মোবাইল ট্ৰাকত ভৰ্তি কৰি লৈ যোৱা সময়তে এই ঘটনাটো সংঘটিত হৈছে বাহনসহ প্ৰায় 2 লক্ষাধিক টকাৰ চেগুনৰ কুণ্ডা জব্দ কৰিছে বন বিভাগে বনাঞ্চলখনৰ বুঢ়ী গংগা লালমাটি কাটিচৰা অঞ্চলত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনাটো বনকৰ্মীয়ে বাটত গছ পেলাই ট্ৰাক 2খন জব্দ কৰা চোৰাং বেপাৰী এটা দলে প্ৰথমে বনকৰ্মীক লক্ষ্য কৰি গুলীচালনা কৰে প্ৰত্যুত্তৰত বনকৰ্মীয়েও তিনি যায় গুলীচালনা কৰাত ঘন জংঘলৰ সুযোগ লৈ কাঠ ভৰ্তি বাহন এৰি পলায়ন কৰে চোৰাং বেপাৰী দলটোৱে কৰিমগঞ্জৰ বাৰাই গ্ৰামত ৰাইজৰ ড্ৰাগছ বিৰোধী অভিযান স্থানীয় ৰাইজে অভিযান চলাই 15টা ড্ৰাগছৰ টেমাসহ ড্ৰাগছ সৰবৰাহকাৰী এজনক কৰায়ত্ব কৰি আৰক্ষীক গতাই দিয়ে ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম হৈছে সাজুলি
আৰক্ষী জালত ড্ৰাগছ ব্যৱসায়ী মহানগৰীৰ ভূতনাথত ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাত আৰক্ষীয়ে আটক কৰে ড্ৰাগছ ব্যৱসায়ী চাহিনুল ইছলামক ধৃত ড্ৰাগছ ব্যৱসায়ীটোৰ পৰা উদ্ধাৰ কৰা হয় 1800 গ্ৰাম ড্ৰাগছসহ নগদ 2450 টকা। কামৰূপৰ বালিঝাৰৰ চুৰিকাণ্ড নিশা আমিৰ হুছেইন নামৰ লোকজনৰ গোহালিৰ পৰা ৰছী কাটি চুৰিয়াই লৈ যায় 4টাকৈ বলদ গৰু বকৰ বালিঝাৰত সংঘটিত হৈছে ঘটনাটো চুৰি গৰু কেইটাৰ মূল্য প্ৰায় 1.5 লক্ষাধিক টকা। তেজপুৰৰ বিহগুৰি বজাৰৰ সমীপৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা তেল পৰিবাহী টেংকাৰে মহতি আনিলে পথৰ দাঁতিত ৰৈ থকা দুগৰাকী মহিলা দুৰ্ঘটনাটোত থিতাতে নিহত হয় মঞ্জুমা বেগম নামৰ এগৰাকী মহিলা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে হানিছা বেগম নামৰ আন এগৰাকী মহিলা। অতি সংকটজনক অৱস্থাত মহিলাগৰাকীক প্ৰেৰণ কৰা হয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ দুৰ্ঘটনাটোৰ পিছতে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে অভিযুক্ত ৰাইজে পিছত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা অইল টেংকাৰখন তেজপুৰ মিছন চাৰিআলিত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয়। নগাঁও কংগ্ৰেছৰ স্পষ্ট ৰূপত উন্মোচন হল সংঘাত কংগ্ৰেছৰ ছাত্ৰ সংগঠন NSU-ই দুবাৰকৈ অনুষ্ঠিত কৰিব মেধাৱী ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ধনা সভা NSU-ৰ জিলা সভাপতি অক্ষয়জ্যোতি কটকীৰ নেতৃত্বত অহা 29 জুনত অনুষ্ঠিত হ'ব সম্বৰ্ধনা সভা। এগৰাকী দিয়াগুং কংগ্ৰেছ নেতাৰ পৃষ্ঠপোষকতা জিলা সভাপতিক বাদ দি 27 জুনৰ পৃথক যুৱ কংগ্ৰেছ আৰু NSU-ই নামত আন এক সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন কৰা হৈছে ইয়াকে লৈ কংগ্ৰেছৰ কৰ্মীসকলৰ মাজত তীব্ৰ অসন্তুষ্টিৰ সৃষ্টি হৈছে। আৰক্ষী জালত ৰাম সেনা অসমৰ প্ৰতিষ্ঠাপক যোগী দেৱজিৎ ডেকা বৰপেটা আৰক্ষীয়ে শুকুৰবাৰে নিশা গুৱাহাটী মহানগৰৰ পৰা আটক কৰে যোগী দেৱজিৎ ডেকা বৰপেটা চহৰত সংখ্যালঘু যুৱকক আক্ৰমণৰ ঘটনাৰ সৈতে জড়িত দেৱজিৎ ডেকা ধৰ্মীয় অনুভূতিৰ আঘাত হানি কেইজনমান সংখ্যালঘু যুৱকক জয় শ্ৰীৰাম ধ্বনি দিবলৈ বাধ্য কৰোৱাইছিল ৰাম সেনাৰ কৰ্মী দেৱজিৎ ডেকাই এখন অটোৰে গৈ থকা মুছলমান যুৱক কেইজনক বাট আগুচি ধৰি আনকি মাৰপিটো কৰাৰ অভিযোগ উত্থাপন হৈছিল ৰাম সেনাৰ কৰ্মীৰ বিৰুদ্ধে। এই ঘটনাটো সংঘটিত কৰি যোগী দেৱজিৎ ডেকাই ছচিয়েল মিডিয়া যোগে কৰিছিল প্ৰচাৰ সাম্প্ৰদায়িক বিশ্বাস প্ৰক্ৰিয়া পাব খোজা ঘটনাটোত জড়িত দেৱজিৎ ডেকাৰ বিৰুদ্ধে আমচুৰ বৰপেটা জিলা সমিতিয়ে ৰুজু কৰিছিল গোচৰ। ধেমালি থানাৰ লগতে বৰপেটা সদৰ থানাতো কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু মুছলিম ছাত্ৰ সন্থাৰ বৰপেটা জিলা সমিতিয়ে গোচৰ ৰুজু কৰে আৰু এই গোচৰৰ ভিত্তিত গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত আটক কৰে যোগী দেৱজিৎ ডেকা। ভাৰত বাংলাদেশ সীমান্ত চোৰাং গৰু ব্যৱসায়ৰ বিৰুদ্ধে আৰক্ষীৰ চলিল অভিযান আৰক্ষীৰ অভিযান কালত বিগত 12 ঘণ্টাত 35টা গৰুৰ লগতে এজন চোৰাং গৰু সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। ধুবুৰী জিলাৰ উপ আৰক্ষী অধীক্ষক ত্ৰিনয়ন ভূঞাৰ নেতৃত্বত আৰক্ষী দল এটা শুকুৰবাৰে নিশা অভিযান চলাই ধুবুৰীৰ মধু শলমাৰী অঞ্চলৰ পৰা মুঠ 15টা চোৰাং গৰু জব্দ কৰে চোৰাং গৰুৰ সৈতে আজাদ আলী নামৰ এজন লোকক আটক কৰিছে আৰক্ষী। ছচিয়েল মিডিয়া দিহানাম প্ৰতিযোগিতাৰ বিচাৰকক অপমান ধৰ্মীয় গীত মাতক অশ্লীল ভাষাৰে কলুষিত কৰি দুজন ধৰ্মীয় গুৰু তথা ডিগবৈ দুটাকৈ নামঘৰৰ গুৰু দায়িত্ব বহন কৰি থকা লক্ষী বৰা আৰু জোনমণি চেতিয়া হৈ বেয়াকৈ অশ্লীল ভাষাৰে লিখি আধ্যাত্মিক জগতখনত কালিমা সানিবলৈ চেষ্টা কৰিছে দুষ্টচক্ৰই। 12 জুনত লিডুৰ টিকক কলিয়ৰী নামঘৰত প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি সদৌ অসম ভিত্তিত দিহানাম প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে তাত বিচাৰকৰ দায়িত্ব হিচাপে আছিল ক্ৰমে মানিক শইকীয়া জয়ন্ত বৰা আৰু লক্ষী বৰা আৰু জোনমণি চেতিয়া। দিহানামৰ প্ৰতিযোগিতাৰ অন্ত পৰাৰ পাছত 13 জুন তাৰিখৰ ফেচবুকত কোনো দুষ্টচক্ৰই লক্ষ্মী বৰা আৰু জোনমণি চেতিয়া এই দুজন গুৰুক লৈ বেয়াকৈ দিহানামৰ দালাল লগতে বহুতো অশ্লীল ভাষাৰে মন্তব্য দি ফেচবুকত পোষ্ট দিয়ে দুষ্টচক্ৰৰ বিৰুদ্ধে থানাত গোচৰ ৰুজু কৰিছে বিচাৰকদ্বয়ে। হাইলাকান্দি গ্ৰাম উন্নয়ন বিভাগত চলিছে সিন্ডিকেট ৰাজ দালালৰ সহায়তাত একাংশ বিষয়াই চলাইছে সিন্ডিকেট প্ৰায় ছমাহ পূৰ্বে নৱনিৰ্বাচিত পঞ্চায়ত প্ৰতিনিধিসকলে দায়িত্বভাৰ গ্ৰহণ কৰিলেও এতিয়ালৈকে আৰম্ভ কৰিব পৰা নাই কোনো ধৰণৰ উন্নয়নমূলক কাম। অৱশেষত আজি দালালসকলৰ বিৰুদ্ধে জিলা পৰ্যায়ৰ পঞ্চায়ত প্ৰতিনিধিসকলে একত্ৰিত কৰি এক প্ৰতিবাদী সভাৰ আয়োজন কৰে পিছত এসময়ৰ দলৰ যোগেদি জিলা উপায়ুক্তক এই সন্দৰ্ভত এক স্মাৰক পত্ৰ প্ৰেৰণ কৰে হাইলাকান্দি জিলাৰ পঞ্চায়ত প্ৰতিনিধিসকলে। নগাঁৱৰ কচুৱা স্বাস্থ্য বিভাগৰ জালিয়াতি ভুৱা প্ৰমাণ পত্ৰৰ নামত ধন আত্মসাত 2 নং হাতীফান্দি গাঁৱৰ আশাকৰ্মী বীণা বৰাই চিকিৎসকৰ ভুৱা চহী লৈ আশাকৰ্মী বীণা বৰাই চলাইছে এই ৰমৰমীয়া বেহা দুদিনৰ ভিতৰত আশাকৰ্মীগৰাকীক আটক নকৰিলে জংগী আন্দোলন গঢ়াৰ হুংকাৰ দিছে মহিলা সমিতিয়ে। শোণিতপুৰৰ বালিপৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ গুদামত দমে পচিছে চৰকাৰী বিনামূলীয়া চেনিটাৰী নেপকিন চিকিৎসালয় কৰ্তৃপক্ষৰ চৰম গাফিলতিৰ বাবে চৰকাৰে দৰিদ্ৰ লোকৰ বাবে যোগান ধৰা চেনিটাৰী নেপকিন পচি যোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। স্বাস্থ্য বিভাগে গ্ৰামাঞ্চলৰ দৰিদ্ৰ কিশোৰী যুৱতীসকলৰ বাবে যোগান ধৰিছিল 249 কাৰ্টুন চেনিটাৰী নেপকিন কিন্তু স্বাস্থ্য কেন্দ্ৰটোৰ কৰ্তৃপক্ষই চৰম আক্ৰমণতাৰ পৰিচয় দি নেপকিনখিনি বিতৰণ নকৰাকৈ গুদামত পেলাই থয় স্বাস্থ্য কেন্দ্ৰটোৰ গুদামতে নষ্ট হৈ গ'ল চেনিটাৰী নেপকিন। আনহাতে স্থানীয় ৰাইজে স্বাস্থ্য কেন্দ্ৰটোৰ বিষয়াক এই সন্দৰ্ভত প্ৰশ্ন কৰাত এই ঘটনা তেওঁ চাকৰি যোগদানৰ পূৰ্বৰে বুলি কৈ গায়েৰা মন্তব্য দিয়ে স্থানীয় ৰাইজ আৰু দল সংগঠনে ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে। গোলাঘাটত প্ৰতিষ্ঠিত সুইট কৰ্ণাৰ প্ৰবঞ্চনা গোলাঘাটত প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠান JBH বেকৰ বিৰুদ্ধে গ্ৰাহকক ঠগ প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছে MRPতকৈ অধিক মূল্যত গ্ৰাহকৰ পৰা ধন লোৱাৰ অভিযোগ উত্থাপন হৈছে প্ৰতিষ্ঠানখনৰ বিৰুদ্ধে গোলাঘাট আৰক্ষী থানাত অভিযোগ দাখিল কৰা হৈছে।
এইচ নামৰ ব্যৱসায় প্ৰতিষ্ঠানখনৰ পৰা গোলাঘাটৰ স্থানীয় প্ৰতুল বৰবৰা আৰু সঞ্জীৱ দাস নামৰ দুজন লোকে গ্ৰাহকে ক্ৰয় কৰিছিল 3বিধ কোল্ড ড্ৰিংকছ প্ৰতিবিধ কোল্ড ড্ৰিংকছতে লিখিত দৰতকৈ 5 টকাকৈ অধিক ধন আদায় লোৱাৰ অভিযোগ উত্থাপন হৈছে প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে চেন্নাইলৈ কৰ্ম সংস্থাপন বিচাৰি যোৱাৰ পথত মৰাণৰ এজন লোক সন্ধানহীন হৈছে 18 জুনৰ পৰা সন্ধানহীন মৰাণ খটখটি নিবাসী মণিৰাম ভূমিজ নামৰ লোকজন 16 জুনত শিমলুগুৰি ৰেলৱে ষ্টেচনৰ পৰা ৰেলযোগে চেন্নাই অভিমুখে ৰাওনা হৈছিল 3টা সন্তানৰ পিতৃ মণিৰাম ভূমিজ 18 জুনৰ পৰা সন্ধানহীন মণিৰাম ভূমিজ আৰু 18 জুনৰ পথেৰে ফোনযোগে কথা বতৰা হোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ আছে মণিৰাম 20 জুনত কোনো অজ্ঞাত লোকে মণিৰামক ফোনৰ পৰা ফোন কৰি জনায় যে উৰিষ্যাৰ বিশাখাপট্টনম ষ্টেচন মণিৰাম ৰেলৰ পৰা বয়বস্তু এৰি নামি যায় উক্ত ৰহস্যজনক ফোন লাভ কৰাৰ পাছৰে পৰা বন্ধ হৈ আছে ব্যক্তিজনৰ ফোনটো এই ঘটনাক লৈ এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মণিৰাম ভূমিজৰ ঘৰখনৰ পৰিয়ালৰ লোকে ঘটনা সন্দৰ্ভত মৰাণহাট আৰক্ষী থানাক অৱগত কৰিছে যদিও আৰক্ষী কোনো ধৰণৰ সহায় কৰিব নোৱাৰে বুলি অৱগত কৰিছে পৰিয়ালটোক যাৰ বাবে ভয় শংকাৰ মাজত দিন কটাবলগীয়া হৈছে বহিৰাজ্যত কাম বিচাৰিবলৈ গৈ সন্ধানহীন অসমৰ এজন যুৱক মুম্বাইত কাম বিচাৰিবলৈ গৈ 18 জুনৰ পৰা সন্ধানহীন হাজোৰ দীপজ্যোতি দাস নামৰ এজন যুৱক 15 জুনত গোলোকগঞ্জৰ ৰহমত আলী নামৰ লোকজনৰ সৈতে মুম্বাইলৈ কাম বিচাৰি গৈছিল যুৱকজন হাজোৰ খানাপাৰাৰ ঘৰ নিৰুদ্দিষ্ট যুৱকজনৰ পৰিয়ালৰ লোকে ঘটনা সন্দৰ্ভত হাজো আৰক্ষী থানাত দাখিল কৰিছে যাৰ ঘটনা সন্দৰ্ভত হাজো আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত হাইলাকান্দি জিলাৰ কিল্লাৰবাগ গাঁৱত শোকাবহ ঘটনা বৈদ্যুতিক তাঁৰত লাগি 627 নম্বৰ কিল্লাৰবাগ প্ৰাথমিক বিদ্যালয়ৰ 4ৰ্থ শ্ৰেণীৰ ছাত্ৰগৰাকী নিহত ছাত্ৰজনৰ নাম হৈছে চৈফুদ্দিন শুকুৰবাৰে বিদ্যালয়ৰ পৰা নিজ ঘৰলৈ উভতি যোৱাৰ সময়তে সংঘটিত হৈছে শোকাবহ ঘটনাটো বাক্সা বৰমাত এটা বস্তাক লৈ চাঞ্চল্য বস্তাৰ ভিতৰত এটা মৃত বান্দৰ উদ্ধাৰ কোনো দুষ্ট লোকে বান্দৰটো হত্যা কৰি এনেদৰে বস্তাত ভৰাই পথৰ দাঁতিত পেলাই থৈ গৈছে যাৰ বাবে পথৰ দাঁতিত পৰি থকা বস্তাটোক লৈ সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সৃষ্টি মাজুলীত স্বাস্থ্য খণ্ডৰ পয়ালগা চলি চিকিৎসক অবিহনে চলিছে মাজুলীৰ গড়মূৰ মহকুমা অসামৰিক চিকিৎসালয় চিকিৎসাৰ অভাৱত শুকুৰবাৰে উৰেটো নিশা প্ৰসৱ যন্ত্ৰণাত ছটফটাই থাকিবলগীয়া হ'ল 6গৰাকীকৈ গৰ্ভৱতী মহিলাই শুকুৰবাৰে নিশা চিকিৎসালয়খনৰ চৌদিশে সৃষ্টি হয় এক হাহাকাৰময় পৰিস্থিতি এজনো চিকিৎসক নথকা চৰকাৰী চিকিৎসালয়খনত আছে মাথো 2গৰাকীকৈ নাৰ্ছ 2গৰাকী নাৰ্ছেৰে চলি আছে গড়মূৰ মহকুমা অসামৰিক চিকিৎসালয়খন খোদ মুখ্যমন্ত্ৰীৰ সমষ্টিতে স্বাস্থ্য খণ্ডৰ এনে দুৰৱস্থাই উদঙাই দিছে ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ ফুকুলাছ বড়ো ঢেকিয়াজুলি চিৰাজুলি গাঁও পঞ্চায়ত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণত ব্যাপক দুৰ্নীতি চিৰাজুলি গাঁও পঞ্চায়তৰ সভানেত্ৰী আঞ্চলিক সদস্য আৰু সচিব পৃষ্ঠপোষকতাত এই দুৰ্নীতি চলি থকাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে ধন আত্মসাৎ কৰি অতি নিম্নমানৰ গৃহ নিৰ্মাণ কৰাৰ বাবে নিৰ্মাণ সম্পূৰ্ণ নহওঁতে খহি পৰিল অৰ্ধনিৰ্মিত ঘৰ চিৰাজুলি গাঁও পঞ্চায়তৰ ৰঙাপাৰাত সংঘটিত হৈছে এই ঘটনা ফলত প্ৰথমতে প্ৰাণ ৰক্ষা পৰে সবলউদ্দিন নামৰ ব্যক্তিজনৰ পৰিয়ালৰ সদস্যসকল চিৰাজুলি গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্য সোমেশ্বৰ ওৰাঙে ঠিকাদাৰৰ ৰূপত অৱতীৰ্ণ হৈ চলাই গৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণৰ নামত লুণ্ঠন আনহাতে স্থানীয় ৰাইজে গ্ৰামোন্নয়ন বিভাগৰ বিষয়ববীয়াক দুৰ্নীতিৰ কথা অৱগত কৰাৰ পিছতো কোনো কাণ সাৰ নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে প্ৰভিডেণ্ট ফাণ্ডৰ ধন লাভৰ পৰা বঞ্চিত চাহ শ্ৰমিক বাগিচা কৰ্তৃপক্ষৰ বিভাগটো উদাসীনতাৰ বাবে বছৰ বছৰ ধৰি শ্ৰমিকে পোৱা নাই প্ৰভিডেণ্ট ফাণ্ডৰ ধন মিছামাৰী চাৰিদুৱাৰ চাহ বাগিচা কলাকুছিৰ বহু চাহ শ্ৰমিকে প্ৰভিডেণ্ট ফাণ্ডৰ ধন লাভৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে একাংশ শ্ৰমিকৰ মৃত্যুৰ পিছতো তেওঁলোকৰ পৰিয়ালে লাভ কৰা নাই প্ৰভিডেণ্ট ফাণ্ডৰ ধন যাৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে বাগিচাখনৰ অৱসৰপ্ৰাপ্ত চাহ শ্ৰমিকসকলে বাগিচা কৰ্তৃপক্ষৰ গুৰুত্বহীনতাৰ বাবে অনিদ্ৰা অনাহাৰী দিন অতিবাহিত কৰিবলগীয়া হৈছে দুৰ্ভগীয়া শ্ৰমিকসকলে প্ৰভিডেণ্ট ফাণ্ডৰ ধন বিচাৰি ভাগৰি পৰিছে অৱসৰপ্ৰাপ্ত শ্ৰমিকসকল ভৱিষ্যত নিধিৰ ধনৰ অপেক্ষা কৰিয়ে মৃত্যু হৈছে বহু অৱসৰপ্ৰাপ্ত শ্ৰমিকৰ সকলোবোৰ দেখিও কোনো কাণ সাৰ নাই বাগিচা কৰ্তৃপক্ষৰ বাগিচাখনৰ শ্ৰমিকসকলৰ এনে দুৰৱস্থা দেখিও ৰহস্যজনক মৌনতা অৱলম্বন শ্ৰমিক বিভাগ আৰু ভাৰতীয় চাহ বৰ্ডৰ তেজপুৰত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ খহনীয়া বৰলিটৰ পাৰত ঘোষা গাই ভগৱানৰ শৰণাপন্ন হ'ল তেজপুৰৰ তল কলিবাৰী দগাঁৱৰ নৈপৰীয়া ৰাইজ বাৰিষা আহিলে অশান্ত হৈ পৰা মহাবাহুৱে চপৰা চপৰে খহাইছে তল কলিবাৰী দগাঁৱৰ ভূমি মহাবাহুৰ ভয়ংকৰ খহনীয়াত নিশ্চি নোহোৱাৰ উপক্ৰম হৈছে তেজপুৰৰ তল কলিবাৰী দগাঁও শনিবাৰে পুৱাৰ ভাগৰে পৰা ব্ৰহ্মপুত্ৰৰ খহনীয়া অঞ্চলটোত অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে পুৱাৰ ভাগতে নদীৰ বুকুত জাহ যায় অঞ্চলটোৰ এটা বৃহৎ অঞ্চল ৩০০ অধিক লোক তথা ১৫০ ঘৰ খিলঞ্জীয়া পৰিয়ালে বসবাস কৰা গাঁওখনৰ লোকসকল এতিয়া খহনীয়াক লৈ আতংকিত হৈ পৰিছে আনহাতে নৈপৰীয়া ৰাইজৰ এনে দুৰৱস্থা দেখি চকুমুদা পুলিৰ ৰূপত ব্যাগুম জলসম্পদ বিভাগ বাক্সাৰ শালবাৰী মুখ্য গড়কাপ্তানী পথৰ দুৰৱস্থা মেৰামতিৰ অভাৱত পথটোত সৃষ্টি হৈছে পুখুৰী সদৃশাতৰ গজালিৰ বাঘমাৰা হোটেপোৱা বাৰীৰ পৰা পূব দিশে জালাহ তথা বাক্সাৰ মুছলপুৰলৈ যোৱা একমাত্ৰ গড়কাপ্তানী পথটোৰ বিধ্বস্ত অৱস্থাত জলাকলা খুৱাইছে জনতা
প্ৰতিদিনে হাজাৰ হাজাৰ যান-বাহন চলাচল কৰা অতি ব্যস্ত পথটো এতিয়া যাতায়াতৰ অনুপযোগী হৈ পৰিছে। পথটো বিধ্বস্ত অৱস্থাৰ বাবে যিকোনো মুহূৰ্ততে দুৰ্ঘটনাৰ আশংকাই দেখা দিছে। যাতায়াতৰ অনুপযোগী হৈ পৰা পথটো অতি কষ্টেৰে নিতৌ অহা যোৱা কৰিবলগীয়া হৈছে স্কুলীয়া ছাত্ৰ-ছাত্ৰীসকল। ৰঙাপাৰাত ইণ্টিগ্ৰেটেড BA পাঠ্যক্ৰমৰ পৰা বঞ্চিত ৰঙাপাৰা মহাবিদ্যালয়। মন্ত্ৰী পল্লৱ লোচন দাসৰ নিজ সমষ্টিত থকা একমাত্ৰ উচ্চ শিক্ষানুষ্ঠানখন বঞ্চিত হোৱা জাঙুৰ খাই উঠিছে বিভিন্ন দল সংগঠন। মহাবিদ্যালয়খনত ইণ্টিগ্ৰেটেড BA পাঠ্যক্ৰম মুকলি কৰাৰ দাবীৰে শিক্ষা বিভাগৰ সঞ্চালকলৈ স্মাৰক পত্ৰ প্ৰেৰণ। নাজিৰাত পুনৰ বিতৰ্কত ONGCৰ CBT পৰীক্ষা। ফেচবুকত ভাইৰেল হৈছে মোবাইল ফোনত ফটো তোলা CBT পৰীক্ষাৰ প্ৰশ্ন কাকত। 308টা খালী পদৰ বিপৰীতে ONGCয়ে 14 জুনৰ পৰা 19 জুনলৈ অনুষ্ঠিত কৰিছে পৰীক্ষা। প্ৰশ্ন কাকত ফাদিল হোৱা ঘটনাক লৈ ক্ষুব্ধ হৈ পৰিছে পৰীক্ষাৰ্থীসকল। অসম অৰুণাচল সীমান্তৱৰ্তী চাৰিদুৱাৰস্থিত 30খন বিচনাযুক্ত গ্ৰামীণ চিকিৎসালয়ৰ অৱস্থা বহু সমস্যাৰ মাজেৰে চিকিৎসালয়খনত ৰোগীসকলৰ চিকিৎসা প্ৰদান কৰিবলগীয়া হৈছে চিকিৎসকে। মাত্ৰ এজাক বৰষুণ দিলে চিকিৎসালয়খনৰ ভিতৰত বৰষুণৰ পানী পৰাত ৰোগী চোৱা চিতা কৰাত বহু অসুবিধাৰ সন্মুখীন হৈছে চিকিৎসকসকলৰ মাজত। চৰকাৰৰ বিয়াগুম স্বাস্থ্য বিভাগটোৰ অধীনত থকা চিকিৎসালয়খন সম্প্ৰতি জোৰা টাপলি মাৰি চলি থকাৰ অভিযোগ। 30খন বিচনাযুক্ত চিকিৎসালয়খনত বিদ্যুৎ সেৱা ব্যাহত হোৱাৰ লগে লগে ইনভাৰ্টাৰৰ সহায়ত একাংশ কোঠাত লাইট আৰু ফেনবোৰ চলে যদিও ৰোগী থকা কোঠাবোৰত ফেন আৰু লাইট নচলে। 2015 চনৰ 20 ফেব্ৰুৱাৰী চিকিৎসালয়খনত স্থাপন কৰা এক্স-ৰে মেচিনটো 2017 চনত হোৱা বানত ক্ষতিগ্ৰস্ত হৈছিল, যাৰ বাবে বৰ্তমানলৈকে চিকিৎসালয়খনত বিকল হৈ আছে এক্স-ৰে মেচিন। চিকিৎসালয়খনত সৃষ্টি হোৱা সমস্যা আৰু অভাৱসমূহ দূৰ কৰিবৰ বাবে এতিয়া বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে স্থানীয় দল সংগঠন আৰু ৰাইজে। গোৱালপাৰা আৰক্ষীৰ বিশেষ পদক্ষেপ। হেলমেট নিপিন্ধা মটৰচাইকেল আৰোহীৰ হাতত গুজি দিয়া হ'ল গোলাপ ফুল। অসম আৰক্ষীৰ পশ্চিম সংমণ্ডলৰ উপ মহাপৰিদৰ্শক ৰৌনা কালী হাজৰিকাৰ হতুৱাই হেলমেট পৰিধান নকৰা আৰোহীক প্ৰদান কৰিছে গোলাপ ফুল। লখিমপুৰ চহৰত আইন শৃংখলা অটুট ৰখা আৰু ক্ৰমাগতভাৱে বৃদ্ধি পাই অহা দুৰ্ঘটনা ৰোধ কৰাৰ বাবে গ্ৰহণ কৰা হৈছে এই পদক্ষেপ। হেলমেট নিপিন্ধা আৰোহীক লাজ দিবৰ বাবে গোলাপ ফুল আৰু হেলমেট পিন্ধা আৰোহীক যান বাহন আৰক্ষীয়ে দিলে একোটাকৈ চক। গোৱালপাৰা জিলা আৰক্ষী অধীক্ষক সুশান্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাত লখিমপুৰ নগৰ আৰক্ষী শাখা আৰু যান বাহন নিয়ন্ত্ৰণ শাখা মুকলি কৰা হয়। অসম আৰক্ষীৰ পশ্চিম সংমণ্ডল উপ মহাপৰিদৰ্শক ৰৌনা কালী হাজৰিকা মুখ্য অতিথি হিচাপে উপস্থিত থাকি শাখা দুটাৰ শুভ উদ্বোধন কৰা হয়। মহানগৰীৰ 3টা ট্ৰাফিক পইণ্টত সংলগ্ন হল ফেন। উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ সংলগ্ন কৰা হৈছে ফেনসমূহ। একাংশ সমাজ সেৱকৰ নেতৃত্বত গড়চুক যান বাহন আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়া। এয়া হৈছে সুন্দৰ পদক্ষেপ। গোৱালপাৰাত সৈনিক স্কুলত মেজৰ জেনেৰেল জাৰ্কেন গামলিন। সৈনিক স্কুলৰ স্থানীয় বৰ্ডৰ অধ্যক্ষ জাৰ্কেন গামলিনক অভিবাদন। বিদ্যালয়ৰ ছাত্ৰসকলৰ মেজৰগৰাকীক অভিবাদন জনোৱাৰ পিছতে ছাত্ৰসকলে বিদ্যালয়ৰ প্ৰতি শিক্ষকসকলৰ প্ৰতি নিজৰ কৰ্তব্যৰ প্ৰতি শপত বাক্য পাঠ কৰে। সোণাৰী জুনিয়ৰ কলেজৰ ব্যতিক্ৰমী পদক্ষেপ। 17 জুনৰ পৰা পাঠদান আৰম্ভ হোৱাৰ দিনা নৱাগত ছাত্ৰ ছাত্ৰীসকলক কলেজৰ গেটত ধূপ চাকি জ্বলাই একোটাকৈ উপহাৰ প্ৰদান কৰি আদৰণি জনোৱা হয়। নলবাৰী বাৰীলেচাত সাংবাদিক সাহিত্যিকৰ ঐক্যমঞ্চ গণকণ্ঠৰ উদ্যোগত ইষ্টত কেন্দ্ৰীয় ৰাভা দিৱসৰ বঁটা প্ৰদান কৰা হয়। শুকুৰবাৰৰ নিশা সামৰণি পৰে বঁটা প্ৰদান অনুষ্ঠান। এই অনুষ্ঠানত নিউজ 18 অসম নৰ্থ ইষ্টৰ নলবাৰী সাংবাদিক ত্ৰিদীপ কলিতালৈ আগবঢ়োৱা হয় নিষ্ঠাৱান সাংবাদিকৰ বঁটা। নিউজ 18 অসম নৰ্থ ইষ্টৰ সাংবাদিক ত্ৰিদীপ কলিতাক চেলেং চাদৰ, ফুলাম গামোচা, বঁটা আৰু মানপত্ৰৰে সম্বৰ্ধনা জনাই নলবাৰী জিলা পৰিষদৰ অধ্যক্ষ নিতুল ডেকাই। এই অনুষ্ঠানত শ্ৰেষ্ঠ সাংবাদিকতাৰ বঁটা লাভ কৰে নলবাৰী জিলা প্ৰেছ ক্লাবৰ সভাপতি সাংবাদিক কমলেশ শৰ্মা। ওদালগুৰি জিলাৰ টংলা নিবাসী অৱসৰপ্ৰাপ্ত শিক্ষক ৰাধাকান্ত মহন্ত বৰলোক প্ৰাপ্তি। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 98 বছৰ। 1988 চনত টংলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হিন্দী শিক্ষক হিচাপে অৱসৰ গ্ৰহণ কৰে। শিক্ষকগৰাকীৰ মৃত্যুত অঞ্চলটোত শোকৰ ছাপ পৰিছে। জম্মু কাশ্মীৰৰ বাৰামুলাৰ বনিয়াৰৰ বনাঞ্চলত সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ। সেনাৰ গুলীত নিহত হৈছে এটা দুশ সন্ত্ৰাসবাদী। বৰ্তমানো সংঘৰ্ষ অব্যাহত আছে। বিশ্ব নেতাৰ তালিকাৰ শীৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প, চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙক চেৰ পেলাই শীৰ্ষস্থান লাভ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। ব্ৰিটিছ হেৰাল্ড আলোচনীৰ সমীক্ষাত মোদীক ৰখা হৈছে শীৰ্ষস্থানত। বিহাৰৰ দ্বিতীয় সামকটনাৰ মৃত্যুৰ বিভীষিকা। ৰাজ্যখনত এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃতকৰ সংখ্যা 142 জনলৈ বৃদ্ধি পাইছে। ৰাজ্যখনৰ 16খন জিলাত এই মুহূৰ্তলৈকে 600টি শিশু এই ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। বিশ্বকাপত ভাৰতৰ লগত মুখামুখি আফগানিস্তানৰ চাউদাৰ্ছ বন্দৰত অনুষ্ঠিত হ'বলগীয়া মেচখনৰ বৃহৎ ব্যৱধানত জয়লাভ কৰি নেট ৰান ৰেট উন্নত কৰাৰ লক্ষ্যৰে আফগানিস্তানত খেলপথাৰত কৌশী বাহিনী। প্ৰথমবাৰৰ বাবে বিশ্বকাপ প্ৰতিযোগিতাত ভাগ লোৱা আফগানিস্তানে এতিয়ালৈকে মুঠ 5খন মেচত ভাগ লৈছে যদিও এখন মেচতো জয়ৰ মুখ দেখিবলৈ সক্ষম হোৱা নাই। বৃহৎ ব্যৱধানত জয়লাভ কৰি নেট ৰান ৰেট উন্নত কৰাৰ লক্ষ্যৰে খেলপথাৰত অৱতীৰ্ণ কৌশী বাহিনী।
ইণ্ডোনেছিয়াৰ এটা জুইশলা কাৰখানাত ভয়াৱহ অগ্নিকাণ্ড হঠাৎ কাৰখানাটোত সংঘটিত হোৱা অগ্নিকাণ্ডত কাৰখানাটোত কৰ্মৰত 30 গৰাকীকৈ শ্ৰমিক জীৱনতে অগ্নিদগ্ধ হোৱাৰ পিছত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছো নমস্কাৰ